हमारा बेड़ा गर्क कर दिया है, पूरे पाकिस्तान का हुकूमत ने बेड़ा गर्क कर दिया। हम वोटिंग दिए जा रहे हैं, हमारे ऊपर महंगाइयां होती जा रही। गभीर संकटत पाकिस्तान, शासकर प्रति বিতৃষ্ণা জনগণৰ। खाने के लिए कुछ नहीं, आटा 160 रुपए, इसको हुकूमत वालों को जूते मारने चाहिए, हुकूमत वालों को जूते मारने चाहिए। एरा শাসক পক্ষৰ মুখত জোতা মাৰিব লাগে বুলি কোৱা এই মানুহজন পাকিস্তানী, প্ৰচণ্ড ক্ষোভ মনত নিজ দেশৰ চৰকাৰৰ বিৰুদ্ধে। হুকুমত আলোক জোতে মাৰনে চাহিয়ে, হুকুমত আলোক জোতে মাৰনে চাহিয়ে। কেৱল এৱেই নহয়, প্ৰধানমন্ত্ৰী শাহবাজ শরীফ চৰকাৰখনৰ বিৰুদ্ধে এতিয়া মনত চৰম বিতৃষ্ণা আৰু ক্ষোভ বহু পাকিস্তানীৰ। হৰ চিজ বাগ লাগি হুই হে, আপনে কিৰায়ে ভাড়া দিয়া, আপনে বোলা মজবুৰ হে, হুকুমত কো তুম বদুৱা দো। পাকিস্তানী জনগণৰ এই খংক্ষোভৰ মূলতে হৈছে দেশখনত জ্বলন্ত সমস্যাৰ ৰূপত মূৰ দাঙি উঠা ইন্ধনৰ সংকট। পাকিস্তানত পেট্ৰল ডিজেলৰ দাম হৈছেগৈ প্ৰতি লিটাৰত 300ৰ পৰা 310 টকা পৰ্যন্ত। হায়দৰাবাদ কৰাচী আনা মাজাব হৈ গৈছে, 310 ৰুপিয়া লিটাৰ পেট্ৰল হৈ গৈছে, ডিজেল হৈ গৈছে, গাড়ী वाले क्या करे गरीब लोग। আৰু দীৰ্ঘদিনীয়া অৰ্থনৈতিক অস্থিৰতা বিৰাজ কৰা দেশখনত এতিয়া ইন্ধনৰ সংকট ইমানেই গভীৰ যে এক প্ৰকাৰ স্থবিৰ হৈ পৰিছে পাকিস্তানী জনগণৰ জীৱন চকুৰি। অভিযোগ মতে পেট্ৰল ডিজেলৰ এই সংকট সম্পূৰ্ণ কৃত্ৰিম তথা মানুহে সৃষ্টি কৰা, কাৰণ পাকিস্তানত তেল উৎপাদন আৰু ব্যৱসায় কৰি অহা মুঠ 6টা কোম্পানীৰ আটাইকেইটাই হঠাৎ হ্ৰাস কৰিছে পেট্ৰল ডিজেলৰ বিতৰণ, ফলত হঠাৎ বাঢ়ি গৈছে পেট্ৰ পণ্যৰ দাম। বিপৰীতে বহু পেট্ৰল পাম্প কৰ্তৃপক্ষই পৰ্যাপ্ত পেট্ৰল আৰু ডিজেল বিক্ৰী নকৰি ৰাখি থৈছে, উদ্দেশ্য কৃত্ৰিম নাটনিৰ সৃষ্টিৰে অধিক মুনাফা আদায় কৰা, ফলত পেট্ৰল পাম্পত গ্ৰাহকৰ শাৰী দীঘলীয়া হৈ গৈ আছে। বিশেষকৈ পঞ্জাৱ প্ৰদেশত ইন্ধনৰ সংকট আটাইতকৈ গভীৰ। পঞ্জাৱৰ প্ৰতিখন চহৰতে তেল ডিপোবোৰ বন্ধ হৈ পৰিছে। এদিন পূৰ্বে পাকিস্তানৰ পেট্ৰলিয়াম মন্ত্ৰী মুছাদ্দিক মালিকে দেশবাসীক আশ্বস্ত কৰাৰ লক্ষ্যৰে কৈছিল কমেও 20 দিনৰ বাবে প্ৰয়োজনীয় পেট্ৰল ডিজেল মজুত আছে দেশখনত। हमारे मुल्क की रेगुलेटरी रिक्वायरमेंट यानी कानूनी रिक्वायरमेंट ये है कि हमारे मुल्क में किसी भी वक्त 20 दिन का पेट्रोल होना चाहिए और 20 दिन का डीजल होना चाहिए। आज की तारीख में हमारे मुल्क में 20 दिन का पेट्रोल मौजूद है। किंतु मंत्री आश्वास पनीर नाई कोनो कार्यकारिता ईंधन बिछड़ी हाहाकार दिख बखीर। हुक्मरानो प्लीज खुदा को मानो, हमारे लिए ये महंगाइयां, ये डीजल, ये पेट्रोल मत बढ़ाओ। न्यूज डेस्क ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।